প্ৰথমতে সকলোকে নমস্কাৰ জনাইছোঁ। ৰাতিপুৱা ৰাতিপুৱাই গা মূৰ ধুই ৰেডি হৈছোঁ। আজিও মানে আমাৰ কাৰিকৰজন নাই, সেয়েহে কাৰিকৰমত সোমাব লাগিব। কি কি বনাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকে চাব, নিশ্চয় ভালেই পাব। ভাল পালে মোক জনাবলৈ নাপাহৰিব। লগতে নতুনকৈ যদি কোনোবাই চাই আছে, প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। আচলতে কাৰিকৰজনৰ কাহ জ্বৰ এনেকৈ ধৰণে হৈছে, সেয়েহে এয়া হৈছে আমাৰ মিঠাই কাৰিকৰ। এইফালে অকণমান ঘূৰ, সেইটো মিঠাই কাৰিকৰ। এইফালে আমাৰ যোগালী এয়া লাগি আছে, মানে মই অলপ কাটিলোঁ। তাৰপিছতে এইফালে দেখিছে আলুখিনি প্ৰথমতে ভাজি লৈছোঁ, তাৰপিছতে ইয়াত ঢেকীয়া মিশ্ৰণ কৰিম। আপোনালোকে চাই থাকক, মানে কাৰিকৰ নাথাকিলে এনেকৈ আৰু, দেখিছেনে কেনেকুৱা ড্ৰেছ পিন্ধি লৈছোঁ। উপায় নাই, কাৰিকৰজনৰ যেতিয়া বেমাৰ হৈছে অকণমান সহায় কৰিবই লাগিব। সেয়েহে কিছুমানে এতিয়া ক'ব যে ইমানখিনি যোগালী থাকোঁতেও আপুনি কৰিছে, মানে এইটো কথা মেইন, পাক ধৰাটো মেইন, মানে পাকঘৰত সদায় পাক ধোৱাটো মেইন। সেয়েহে মেইন কাৰিকৰ নাই যেতিয়া পাক ধৰিবলৈতো ময়ে আছোঁ। আৰু লগতে আৰু এটা কথা মানে গৌৰৱে কওঁ, মই যিকেইদিন কাৰিকৰ কৰোঁ সকলো কাষ্টমাৰে কৈ যায়, মানে বহুত ভাল পায়। ইমান নামী দামী কাৰিকৰ থাকিলেও মোৰ নিচিনাকৈ বনাব নোৱাৰে, সেইটো মানে মই একদম গৌৰৱে ক'ব পাৰোঁ। মানে কিছুমানে এতিয়া ধৰক উল্টা পুল্টা কমেণ্ট কৰিব পাৰে, তথাপিতো মই যিখিনি থলুৱা খাদ্য বনাওঁ মানে ৰাইজে খাই ভাল পায়। এতিয়া মই বনাবলৈ লৈছোঁ ঢেকীয়া। আজি ঢেকীয়া অকণমান বেলেগ টাইপত বনাম। সৰিয়হৰ তেল গৰম হোৱাৰ লগে লগে দি দিলোঁ অলপ পিঁয়াজ, সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ, এয়া দি দিলোঁ। অকণমান স্কিপ কৰি দিছোঁ, কিয় জানেনে, মানে ৰেচিপিবিলাক একেবাৰে আপোনাৰ ছুটিও কৰিব নোৱাৰি, বহুত দীঘলো কৰিব নোৱাৰি। দিয়কচোন, প্ৰথমতে আলুখিনি ধুনীয়াকৈ ভাজি লওঁ। ঢেকীয়া সৰহকৈ ভাজিছোঁ, সেয়েহে আলুখিনি প্ৰথমতে ভাজি লৈছোঁ। ইয়াত এতিয়া মই নিমখ আৰু হালধি মিশ্ৰণ কৰিম জোখমতে। লাহেকৈ আলুখিনি ভাজি হোৱাৰ পাছত এয়া ঢেকীয়া দেখিছেনে কাটি থৈছোঁ, ধুনীয়াকৈ ধুই পখালি ৰেডি কৰি থৈছোঁ। আজি দিনটো আপোনাৰ বৰষুণে দি আছে, সেয়েহে ঢেকীয়াখিনি অকণমান ৰ'দত দিবলৈ নাপালোঁ। অকণমান যদি ৰ'দত দিলোঁহেঁতেন ভাল লাগিলেহেঁতেন। সোৱাদ অনুসৰি দি দিলোঁ নিমখ। এতিয়া আৰু অলপ সময় ভাজি ল'ম, এটা এটাকৈ মানে ভাজি গৈ থাকিম, আৰু লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰি গৈ থাকিম। আপোনালোকে চাই থাকক। দি দিলোঁ হালধি, এয়া এইখন হাতাৰে মই ভাজিখিনি লৰাই আছোঁ, আলুখিনি কেতিয়াও নাভাগে। সেয়েহে এইখন হাতা দি যদি ভাজি বনোৱা যায় গোটাই গোটাই হৈ থাকিব, ধুনীয়া ধুনীয়া হৈ থাকিব। সেয়া চাওক, লাহেকৈ এতিয়া আলুখিনি অকণমান মানে ভাজি ল'লোঁ আৰু জোখ কৰি দিলোঁ ঢেকীয়া। ঢেকীয়া খাই কোনে কোনে ভাল পায় জনাব দেই, মই কিন্তু বৰ ভাল পাওঁ। ঢেকীয়া আকৌ বনাব জানিবও লাগিব, এনেই জধে মধে বনালে খাই ভাল নালাগে বাৰু। এইয়া এতিয়া ঢেকীয়া ভাজি হ'বই, আৰু বেছি সময় নাই। এয়া চব ঢেকীয়া ভাজি হৈ গ'ল। এতিয়া আন এটা বস্তু বনাবলৈ লৈছোঁ, সেইটো কি বস্তু বনাবলৈ লৈছোঁ আপোনালোকে চাই থাকক। একেই সৰিয়হৰ তেল গৰম হোৱাৰ লগে লগে পিঁয়াজখিনি দি দিলোঁ, লগতে বেঙেনা ভাজি বনাবলৈ লৈছোঁ। বেঙেনা ভাজিত ভোট জলকীয়া অলপ খুন্দি পেলাই মানে দি দিছোঁ, আৰু লগতে নিমখ দি দিছোঁ। বেঙেনা ভাজি খুব সোনকালে হয় আকৌ, আপোনালোকে জানেনে নাজানে নাজানো, বেছি দেৰি নালাগে। হিচাপত নিমখ আৰু হালধি দিব লাগে, অকণমান জ্বলা দিব লাগে, আৰু বেঙেনা ভাজিত বেছি কিবাকিবি মছলা দিব দৰকাৰ নাই, জ্বলা অকণমান হ'লেই হ'ল। পিঁয়াজ, জলকীয়া আৰু লগতে নিমখ, হালধি, মিঠাতেল জোখমতে, বাচ বেঙেনা খাহে খা, একদম ধুনীয়াকৈ হৈ গ'ল চব। মানে কাটি কাটি দেখুৱাইছোঁ আৰু, গোটেইখিনি আপোনালোকক দেখুৱাবলৈ গ'লে একদম এঘণ্টামান হ'বগৈ চাগে। সেয়েহে এইফালে এটা কথা মন কৰক, মই এইখন হাতাৰে এনেধৰণে বেঙেনাখিনি টুকি পেলালোঁ, লগতে আপোনাৰ তেলো বহুত ওলালে। এই তেলখিনি এতিয়া মই কিহত ব্যৱহাৰ কৰিম আপোনালোকে চাই থাককচোন। প্ৰথমতে তেল বেছিকৈ দিয়ে ভাজিছোঁ বাৰু, কিন্তু শেষত এতিয়া মই তেলখিনি ক'ত ব্যৱহাৰ কৰিছোঁ আপোনালোকে চাই থাকক। এয়া এতিয়া বেঙেনা ভাজি ধুনীয়াকৈ হৈ গ'ল। আজি দালিখিনিত অমিতা অলপ দি দিলোঁ, অমিতা দুটা কাটি দি দিলোঁ ডাঙৰ ডাঙৰকৈ। এই যে তেলকণ মাছিলে, ইয়াতে নহৰু অকণমান দিলোঁ, পাঁচফোৰণ অকণমান দিলোঁ। দালিত আকৌ নহৰু পাঁচফোৰণ দি তেল মাৰিলেহে ভাল লাগে, চাবচোন। মই দুইটা বস্তু একেলগে ব্যৱহাৰ কৰিছোঁ। এতিয়া লাহেকৈ
তেল মাৰিলোঁ। এয়া দালি এতিয়া অকণমান বক বককৈ উতলিবলৈ দিম আৰু। তেল মৰাৰ পাছত এবাৰ উতলিলেহে ভাল লাগে নহয়নে বাৰু? হৈ গ'ল। আকৌ এটা বনাবলৈ লৈছোঁ, কি জানানে? শুকান মাছ আৰু আলু। শুকান মাছখিনি জলকীয়া আদা নহৰু দি ধুনীয়াকৈ পিচি থৈছোঁ। এইফালে আলু চকল চকলকৈ কাটি ল'লোঁ। আমাৰ ল'ৰাটোৱে এনেকৈ খাই বৰ ভাল পায়, সেয়েহে মানে চকল চকলকৈ কাটি লৈছোঁ। কাটি লৈ অকণমান সময় ভাজি লৈছোঁ। ভাজি লাহেকৈ আদা নহৰু শুকান মাছ জলকীয়া খুন্দি থৈছোঁ এটা খুন্দনাত, মিশ্ৰণ কৰি দিম। এনেকৈ খাই বহুত ভাল লাগে আপোনালোকে। মানে থাপতে মই এইটো মানে শ্বেয়াৰ কৰিছোঁ যিহেতু মই ল'ৰাটোলৈ বনাই আছোঁ। কাৰিকৰ কৰি আছোঁ আৰু কাৰিকৰ দিনটো কিবাকিবি বনায়ে থাকোঁ। মানে আমাৰ দিনটো বনাবলগীয়া হয়, কিয় জানেনে? ল'ৰাটো মানুহটো চবেই বেলেগ বেলেগকৈ খোৱা হয় ন। লগত নৰসিংহ পাত কেইটামান দি দিছোঁ, বাছ হৈ গ'ল। একদম অলপ পাছতে এতিয়া নমাই দিম, খাবলৈ বৰ ধুনীয়া হয় এনেকৈ খালে। এই গম পাইছে আৰু ৰাইজে, নহয়নে? আপোনালোকে দেখোঁতেই গম পাইছে টেষ্টি হ'ব বুলি। আলু, নৰসিংহ পাত, শুকান মাছ, আদা নহৰু আৰু লগতে নিমখ হালধি জোখমতে, আৰু এনেধৰণে অকণমান ৰঙ চাকে ভাজিলে খাই বৰ ভাল লাগে। চাবচোন আপোনালোকে ভাজি খাই চাব, তাৰপাছত মোলৈ কমেণ্ট কৰিব। এইয়া এইফালে আকৌ আচল বস্তুটো বনাইছোঁ। আজি আকৌ অৰ্ডাৰ এটা আছে, সেয়েহে বনাবলগীয়া হৈছে। নিমখ আৰু হালধি দি একদম ধুনীয়াকৈ মেৰিনেট এতিয়া কৰি ল'ম, তাৰপাছতে আৰু বনাম। আৰু শেষত মানে এইটো বস্তু বনাইছোঁ। কেইবিধ বস্তু দেখিলে আপোনালোকে জনাবলৈ নাপাহৰিব, লগতে সঁহাৰি জনাব। এইকেইদিন ভিডিঅ'বিলাকত বহুতেই সঁহাৰি জনাইছে আপোনালোকে, বহুত ভাল লাগিছে। এনেদৰে আগলৈও আগবাঢ়ি যোৱাত সহায় কৰক। মই যিমান পাৰোঁ ভাল ভাল ধুনীয়া ধুনীয়া খানা বনাই আপোনালোকলৈ আগবঢ়াম। এয়া চাওক, ইতিমধ্যে সৰিয়হৰ তেল গৰম হৈ গ'ল। তেল তেনেই অলপ দিছোঁ, কিয় কওকচোন? যিহেতু মাংসটো তেল বহুতেই আছে, সেয়েহে তেল অলপহে দিছোঁ। তেলখিনি অকণমান ৰঙা হ'বলৈ দিছোঁ। লাহেকৈ মাংসখিনি আৰু যোগ কৰিমেই আৰু, বেছি দেৰি নাই আৰু। চাই থাকক আপোনালোকে, পিঁয়াজ ৰঙা হৈ গ'ল, মাংস যোগ কৰি দিলোঁ। অকণমান সময় এতিয়া ভাজিম, 4 মিনিট বা 5 মিনিট ভাজিম আৰু। তাৰপৰা লাহেকৈ গৰম পানী যোগ কৰিম, আদা নহৰু অলপ দিম। এই আকৌ নহৰু কেইটামান কিন্তু ছটলিয়াই দিয়ে দিছোঁ মই, বৰ ধুনীয়া গোন্ধায়। মাজে মাজে ৰেচিপি ভিডিঅ'বিলাক অকণমান দীঘলীয়া হৈ যায়, সেয়েহে মই অকণমান স্পীড কৰি দিছোঁ। লগতে সকলো কথা ধুনীয়াকৈ আপোনালোকক কৈ গৈছোঁ। লগতে আমাৰ ৰেষ্টুৰেণ্টত আজি মই কি কিনো বনালোঁ, ৰেষ্টুৰেণ্ট মানে আৰু আমাৰ ভাতৰ হোটেল, পৰঠা, ভাত, চাহ এনেকৈ আৰু কেনেকৈ ধৰণে বনালোঁ সকলোখিনি অলপ অলপকৈ এনেধৰণে দেখুৱাইছোঁ আপোনালোকক। এয়া এতিয়া আলু যোগ কৰি দিলোঁ। আলু যোগ কৰি পেলাই 2-3 মিনিট ভাজিম, তাৰপৰা গৰম পানী যোগ কৰিম, আদা নহৰু অলপ দি দিম আৰু, বাছ মাংস হৈ গ'ল। মাংসও হ'ল আৰু লগতে আজি মোৰ এই ৰেচিপি যিটো ব্লগটো আপোনালোকলৈ আগবঢ়ালোঁ, ইমানতে সামৰণি মাৰিব লাগিব। শেষত সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিছোঁ। সকলোৱে এনেধৰণে মোক সহায় কৰি যাওক, মই আপোনালোকলৈ ধুনীয়া ধুনীয়া ৰেচিপি সদায় আগবঢ়াই যাম। এয়া চাওক, হৈ গ'ল মাংস, একদম ধুনীয়াকৈ উতলি আছে, মাংসও হৈ গ'ল। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। বাই বাই।